মহানগরী খাতি গাঁৱত ডকাইতি কৰি হত্যা মৌলানা জৈনুদ্দিন কাসিমিক এগৰাকী অভিযন্তাৰ বাসগৃহত এই ঘটনা হত্যা কৰি ডকাইতে লুটি নিলে ঘৰৰ সা সম্পত্তি ঘটনাৰ সময়ত অভিযন্তা গৰাকী নাছিল ঘৰত জৈনুদ্দিন কাসিমিক দি গৈছিল ঘৰৰ দায়িত্ব সিপাছৰত কলেজ চকত ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰাকে মহতিয়ানে আঠজনকৈ লোকক নিহতৰ সংখ্যা পাঁচজনলৈ বৃদ্ধি আহতসকলক সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত পুৱতি নিশা সংঘটিত হয় এই দুৰ্ঘটনা বিধায়ক পৰমানন্দ ৰাজবংশীৰ শোক প্ৰকাশ ভূমিস্খলনত বিধ্বস্ত ডিমাহাছত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে আশ্ৰয় শিবিৰ পৰিদৰ্শন মুখ্যমন্ত্ৰীৰ ভূমিস্খলনত মৃত্যু হোৱা পৰিয়ালক সমবেদনা কলিয়া বৰহাটী বন্ধাত ভয়ংকৰ পথ দুৰ্ঘটনা টেম্পো আৰু মেজিকৰ মাজত মুখামুখি সংঘৰ্ষ থিতাতে নিহত দুজন শিশুসহ কেইবাজনো লোক গুৰুতৰভাৱে আহত আহতসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰ্ণাটকৰ হুবল্লিত ভয়ংকৰ পথ দুৰ্ঘটনা যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ থিতাতে নিহত 7 জন আহত 26 জন আহতসকলক কিমছ হস্পিটেলত ভৰ্তি দুয়োখন বাহনৰ চালকৰ থিতাতে মৃত্যু দুৰ্ঘটনাত আহত কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীপথ নায়ক জাপানত অনুষ্ঠিত কোৱাড সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টকিঅ'ত অনুষ্ঠিত হোৱা কোৱাড সন্মিলনৰ দ্বিতীয়খন বৈঠকত উপস্থিত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন অষ্ট্ৰেলিয়া জাপানৰ প্ৰধানমন্ত্ৰীৰো অংশগ্ৰহণ বৈঠকত গুৰুৎসৱৰ মাজতে ডিমৌৰ বিদ্যালয়ত অঘটন বিদ্যালয়ৰ শ্ৰেণীকোঠাত মৃত্যু খাবটিলে অমৰজিৎ দত্ত নামৰ শিক্ষকজনে ডিমৌৰ বৰগা ৰজাবাৰী প্ৰাথমিক বিদ্যালয়ত কৰ্মৰত অমৰজিৎ দত্ত লখিমপুৰৰ নাওবৈচা চাঞ্চল্যকৰ ঘটনাত খুৰাক আব্দুল খালেকে অৰুণাচললৈ বিক্ৰী কৰিবলৈ লৈ গৈছিল নিজ ভতিজাকক ধৰ্ষণ আৰু চুৰিকাণ্ডটো অভিযুক্ত আব্দুল খালেক আৰক্ষীয়ে উদ্ধাৰ কৰে নাবালিকাগৰাকীক আটক আব্দুল খালেক সিপাছৰৰ শোকাবহ দুৰ্ঘটনাৰ পাছতে 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি পথ বহল কৰাৰ দাবী স্থানীয় ৰাইজৰ মঙলদৈ কলেজ চকতো পথ অৱৰোধ ফৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দাবী বানে বিধ্বস্ত কৰা অঞ্চলত বন্যাত্ৰৰ দুৰ্দশা বানে সৰ্বচন্ত কৰিলে বহু পৰিয়ালক ঠায়ে ঠায়ে আৰম্ভ হৈছে খহনীয়া বিধ্বস্ত কৃষিভূমি ঘৰ দুৱাৰ বানাক্ৰান্তৰ মাজত হাহাকাৰ চৰকাৰৰ সহায় বিচাৰি কাতৰ আহ্বান বন্যাত্ৰৰ